অজিত দাই, অজিত দাই দা তেওঁৰ কবিতা পাঠ কৰিবৰ কাৰণে অনুৰোধ কৰিলো। নমস্কাৰ, মই কবি নহয়, মনৰ ভাৱ প্ৰকাশহে কৰিব বিচাৰোঁ। হয়তো কাৰোবাক ভাল লাগিব পাৰে, কাৰোবাক বেয়া লাগিব পাৰে, তথাপিতো মনৰ ভাৱবিলাক প্ৰকাশ কৰোঁ। কিন্তু ইয়াতে কিছুমান আজি আমাৰ বোকাঘাট বাংকিং মিচিং কেবাঙৰ জৰিয়তে আজি মই যিকণ সুবিধা পাইছোঁ, মানে মনৰ প্ৰতিভা প্ৰকাশ কৰিবলৈ পাইছোঁ, সেই প্ৰকাশৰ লগতে সকলো আমাৰ মিচিঙৰ সমাজক আমি ধন্যবাদ দিছোঁ। আৰু লগতে মই এটা কবিতাও লিখিছিলোঁ, যিটো কবিতা আমাৰ হয়তো বীৰ শ্বহীদ দুৰ্ণকান্তক হয়তো সকলোৱে নাজানিবও পাৰে, জানেও, কিন্তু তথাপিতো তেওঁক আমি জীয়াই ৰাখিবৰ কাৰণে মোৰ ভাৱনাৰ পৰা যিদিনাখন ঢুকাইছিলে তাৰ ৰাতিপুৱা 6:30 6:30 বজাত ঢুকাইছিলে, কিন্তু গধূলিলৈকে মই থাকি থাকি ভাবি ভাবি গধূলি 6:40লৈকে মই কবিতাটো কেনেকৈ ৰচিলোঁ কিন্তু মই ক'ব নোৱাৰোঁ। কিন্তু তাৰ বিষয়ে মোৰ তাৰিফ কৰিবও নালাগে বা মই পাৰোঁ বুলিও তাৰ প্ৰশংসা কৰিব নালাগে, কিন্তু প্ৰকাশ কৰিবৰ কাৰণে মই আগবঢ়াই দিলোঁ। এখন মেগাজিন বনিছিলে, মই মৃণালী বাইদেউহঁতক নমস্কাৰ এটা দিওঁ, আৰু মৃণালী বাইদেউহঁতক নমস্কাৰ দিওঁ, তেওঁলোকৰ হেৰিয়েতে মোৰ প্ৰকাশ পালে। আৰু বিমলদাহঁতেও আহি মেলি আমাক ধৰ মোৰ কবিতাটো হেৰি আৰম্ভণি কৰি মেলি সহায় সহযোগ কৰিলে, তাৰ কাৰণে মই প্ৰকাশো পালে। গতিকে আজি মই সেইটো কবিতা হিচাপত নহয়, মই সেইটো গানৰ হিচাপতো মই সুৰ লগাই মই গাব বিচাৰিছোঁ। গতিকে তাতে যদি আপোনালোকে ক্ষমা কৰিব মই গাব পাৰোঁ। গতিকে আমাৰ মিচিং জাতিৰ বিষয়ে, কাৰণ আজি জাতি ভেটিৰ কথা এটা আহি গৈছে, যেতিয়া জাতিৰ ভেটিৰ কথা আহি গ'ল, গতিকে সৰু ডাঙৰৰ কথাও আহি গৈছে। আমি মিচিং জাতিটো আমি পিছপৰা হ'লেও আমি যে মণিপুৰত গৈ যে আমাৰ বীৰ শ্বহীদ দুৰ্ণকান্তই যে এনেকুৱা এটা কাৰনামা কৰিলে, যিটো অপাৰেশ্যন আছিলে RCO, মানে হ'ল ৰুট ক্লিনিং অপাৰেশ্যন। মই জনামতে ৰুট RCO মানে ৰুট ক্লিনিং অপাৰেশ্যন, যেনে বাঘৰ মুখত টোপ দিয়া, ছাগলী এটা আগবঢ়োৱা, তেনেকুৱা ধৰণৰ এই অপাৰেশ্যনটো আছিলে বীৰ শ্বহীদ দুৰ্ণকান্ত দলেৰ। তাকে কৈছে বোলে RCO, ৰুট ক্লিনিং অপাৰেশ্যন। গতিকে সেইজনৰ বিষয়ে মই অকণমান নিজৰ ভাৱনাতে মই লিখিলোঁ। লিখাৰ পিছতো মই গানৰ হিচাপতো মই কৰি দিছোঁ, লিখি দিছোঁ, গায়ো দিছোঁ, সিহঁতৰ পৰিয়ালকো শুনাই দিছোঁ, সিহঁতেও পচন্দ কৰিছে। তথাপিতো আপোনালোকে পচন্দ কৰে নাই ক'ব নোৱাৰোঁ, কিন্তু সেইটোকে মই আগবঢ়াব বিচাৰিছোঁ। বীৰ শ্বহীদ আমাৰ দূৰ্ণ ধৰতি শান্তি দি ঘৰৰ শান্তি কৰিলা শূন্য, আমি সুখী দেশবাসী চালাম কৰোঁ, আমি সুখী দেশবাসী চালাম কৰোঁ, আমি চালাম কৰোঁ, আমি বীৰ শ্বহীদ আমাৰ দূৰ্ণ ধৰতি শান্তি দি ঘৰৰ শান্তি কৰিলা শূন্য। আকৌ মই হিন্দীত দিল্লীত যোৱাৰ কাৰণে অলপ চলপ হিন্দীও শিকিলোঁ। শিকাৰ পিছত অকণমান আকৌ ৰং লগাব হিন্দীৰ হেৰিও এটা দিব বিচাৰে, মত কিচকি আৰি আজ মেৰি কাল তোমাৰি বাৰী, মত কিচকি আৰি আজ মেৰি তোমাৰ কাল তোমাৰি বাৰী। আকৌ কৈছে সন্তোষজীৱৰ, বিধিৰ লিখন নাযায় খণ্ডন, আকৌ জীয়াই থকা গালে কৈছে বীৰ যিগাল আমাৰ সজি আছে, বীৰ শ্বহীদ হ'বলৈ কাৰ নাই মন, এনেকুৱা এটা সংগ্ৰামীহে কৰিছে, সাহসে দিছে। বিধি লিখন নাযায় খণ্ডন, বীৰ শ্বহীদ হ'বলৈ কাৰ নাই মন, বীৰ শ্বহীদৰ যাৰ নাই লক্ষণ, খাই শেষ কৰিব আমাৰ দেশখন, বীৰ শ্বহীদৰ যাৰ নাই লক্ষণ, খাই শেষ কৰিব আমাৰ দেশখন, আমাৰ দেশখন, বীৰ শ্বহীদ আমাৰ দূৰ্ণ ধৰতি শান্তি দি
ঘৰৰ শান্তি কৰিলা শূন্য, এইধৰণে গৈ আছে। তাৰপিছত আকৌ কৈছে, মাকক আকৌ বীৰ শ্বহীদে হেনো আমাক অনুভৱ কৰিছে, মই ভাবিছোঁ। সেইজনে কৈছে, বিধি লিখন নাযায় খণ্ডন, বিধি লিখন নাযায় খণ্ডন, বীৰ শ্বহীদ হ'বলে কাৰ নাই মন। সেইটো জনে দিয়াৰ পিছত মাকক আকৌ সন্তুষ্টি দিছে, আই মোৰাই আই মোৰাই, চিন্তা নকৰিবা বেজাৰ নকৰিবা আৰু নকৰিবা ভয়, তোমাৰে চৰণত থাপিবলে আই কৰৰৰ মাজত মই, আই মোৰাই চিন্তা নকৰিবা বেজাৰ নকৰিবা আৰু নকৰিবা ভয়, তোমাৰে চৰণত থাপিবলে আই কৰৰৰ মাজত মই। তাৰ লগতে মোক এই কবিতাটোতে কৈছিলে, সিহঁতৰ ছোৱালীজনীয়ে কৈছে।